আজি আমি দশম শ্ৰেণীৰ স্থানাংক জ্যামিতিৰ তৃতীয়টো ক্লাছৰ বিষয়ে আলোচনা কৰিবলৈ যাওঁ। তাত আমি আজি বিভাজনৰ সূত্ৰটোৰ বিষয়ে আলোচনা কৰিম। প্ৰথমে বিভাজনৰ সূত্ৰটোনো কি তাৰ বিষয়ে আলোচনা কৰিম, তাৰপিছতে সেই বিভাজনৰ সূত্ৰটো কিদৰে নিৰ্ণয় কৰিব পাৰি তাৰ বিষয়ে আলোচনা কৰিম। এতিয়া আমি প্ৰথমে বিভাজনৰ সূত্ৰটোনো কি তাৰ বিষয়ে আলোচনা কৰোঁ আহাচোন। আমি দুটা বিন্দু লৈছোঁ, এ আৰু বি, দুটা বিন্দু লৈছোঁ। এ বিন্দুৰ স্থানাংক এক্স ওৱান ৱাই ওৱান আৰু বি বিন্দুৰ স্থানাংক এক্স টু আৰু ৱাই টু। এই এ বি সংযোগী ৰেখাখণ্ডক ই এটা বিন্দু, ই এটা বিন্দুৱে বি এটা বিন্দুৱে যাৰ স্থানাংক এক্স ৱাই, ই আৰু বিন্দুটোৱে এম ওৱান আৰু এম টু, অৰ্থাৎ এম ওৱান অনুপাত এম টু অনুপাতত অন্তভাৱে বিভক্ত কৰিছে। মন কৰিবলগীয়া কথাটো হ'ল অন্তভাৱে বিভক্ত কৰিছে। কি অনুপাতত বিভক্ত কৰিছে? এম ওৱান অনুপাত এম টু অনুপাতত অন্তভাৱে বিভক্ত কৰিছে। এতিয়া আমি তাৰ কথাটো চাওঁ, অন্তভাৱে বিভক্তৰ অৰ্থটোনো কি? এতিয়া আমি এডাল ইয়াত লৈছোঁ, কি লৈছোঁ, এডাল আমি ৰেখা লৈছোঁ, এডাল ৰেখা লৈছোঁ আমি। ইয়াত ৰেখাডালে কি কৰিছে, এডাল আমি কাঠিৰ সহায় প্ৰকাশ কৰিছোঁ ৰেখাডালত, কি কৈছে, এ বি সংযোগ কৰিছে। ৰেখাডালে কি কৰিছে, এ বি সংযোগ কৰিছে। পি বিন্দুটোত, পি বিন্দুত কি হৈছে, পি বিন্দুটোত, পি বিন্দুটোত ই এনেকৈ বিভক্ত হৈছে, মানে এ পৰা বি লৈ অন্ত ভিতৰৰ ভাগত সি এনেকৈ বিভক্ত হৈ গৈছে। গতিকে কি কি হ'ল, কি অনুপাতত বিভক্ত হৈছে, এম ওৱান অনুপাত এম টু অনুপাতত সি কি হৈছে, বিভক্ত হৈছে। তাৰমানে ইয়াৰ মানৰ আৰু ইয়াৰ মানৰ অনুপাতটো জানিব, এম ওৱান অনুপাত এম টু হ'ব, তাৰ ইয়াৰ এৰ পৰা বিৰ দূৰত্ব আৰু বিৰ পৰা বিৰ দূৰত্ব। এতিয়া সেই পি বিন্দুৰ স্থানাংক কি হ'ব আমি তাক নিৰ্ণয় কৰিবলৈ যাওঁতেনে বিশেষকৈ কেইটামান কাম কৰিব লাগিব। এই পি বিন্দুটোৱে কি কৰিছে, এ বি ৰেখাডালক, এ বি ৰেখাডালক, এ বি ৰেখাডাল কি, যাৰ স্থানাংক এ স্থানাংক এক্স ওৱান ৱাই ওৱান আৰু বি বিন্দুৰ স্থানাংক এক্স টু ৱাই টু। এই বিন্দুটোৱে সংযোগী ৰেখাখণ্ডডালক পি বিন্দুটোৱে এম ওৱান অনুপাত এম টু অনুপাতত অন্তভাৱে বিভক্ত কৰিছে। সেই পি বিন্দুৰ স্থানাংক কিদৰে নিৰ্ণয় কৰিব পাৰি তাৰ বিষয়ে আলোচনা কৰিবলৈ যাওঁতে আমি কেইটামান বিশেষ কাম কৰি ল'ব লাগিব। পি বিন্দুৰ পৰা এক্স অক্ষলৈ আমি এটা লম্ব অংকন কৰিব লাগিব, যে আমি ডি বিন্দুত কাটিছে বুলি ধৰোঁ, যাৰ স্থানাংকটো কি হ'ব, ইয়াৰ এক্স ওৱান হ'লে এক্স ওৱান শূন্য হ'ব। পি বিন্দুৰ পৰা আমি এক্স অক্ষলৈ লম্ব অংকন কৰিব লাগিব, ইয়াৰ নামটো আমি কি দিছোঁ, ই দি দিছোঁ, যাৰ স্থানাংক যিহেতু এক্স আৰু এইটো শূন্য হ'ব, এক্স আৰু শূন্য হ'ব। আৰু ই কি হৈছে, বি বিন্দুৰ পৰা আকৌ ঠিক সেইদৰে একেধৰণে আমি কি বিন্দুলৈ এক্স অক্ষলৈ এ অ' এক্স অক্ষডাললৈ আমি কি কৰিব লাগিব, লম্ব এটা দিব, তাৰ নামটো আমি কৈছে এফ দিব, যাৰ স্থানাংক যিহেতু ইয়াৰ এক্সৰ মাত্ৰ এক্স টু, এক্স টু আৰু শূন্য হ'ব। তাৰপিছত আমাৰ সেই ইয়াৰ পি বিন্দুৰ স্থানাংক নিৰ্ণয় কৰিবলৈ যাওঁতে আমি কি কৰিব লাগিব, এৰ পৰা পি ইলৈ লম্ব অংকন কৰিব লাগিব, ক'ত অংকন কৰি কাটিছে বুলি যদি লম্ব আমি এইটো জি বিন্দুত কাটিছে বুলি ধৰি, আৰু ঠিক সেইদৰে পি বিন্দুৰ পৰা কি কৰিব লাগিব, বি এফলৈ আমি লম্ব অংকন কৰিব লাগিব, তাত আমি এইচ নামাকৰণ কৰিছোঁ, লম্ব অংকন কৰিছোঁ। এতিয়া আমি চাওঁ ডি ই দূৰত্ব কিমান হ'ব, ইয়াৰ পৰা ইয়ালৈ দূৰত্ব কিমান হৈছে, এক্স ওৱান, আৰু ইয়াৰ পৰা ইয়ালৈ দূৰত্ব কি হ'ব, এক্স, গতিকে ইয়াৰ দূৰত্ব হ'ব এক্স মাইনাছ এক্স ওৱান, ইয়াৰ এইটো যিহেতু আয়ত, গতিকে ইয়াৰ দূৰত্ব কি হ'ব, এক্স মাইনাছ এক্স ওৱান। আকৌ ই এফৰ দূৰত্ব আমি চাওঁ, যিহেতু অ'ৰ পৰা ই দূৰত্ব এক্স আৰু অ'ৰ পৰা এফৰ দূৰত্ব এক্স টু, গতিকে ইয়াৰ দূৰত্ব কি হ'ব, এক্স টু মাইনাছ এক্স ওৱান, কি হ'ব, এক্স টু মাইনাছ এক্স হ'ব। যদি এইটো আয়ত এটা, গতিকে ইয়াৰ দূৰত্ব যদি এক্স টু মাইনাছ এক্স হয়, গতিকে ইয়াৰ দূৰত্বটো কি নহয় কিমান হ'ব, এক্স টু মাইনাছ এক্স হ'ব। এতিয়া আমি ইয়াৰ এক্সৰ ইয়াৰ পৰা ইয়াৰ দূৰত্বটো পাই গ'লোঁ, ইয়াৰ পৰা ইয়াৰ দূৰত্ব আমি পালোঁ,
পাওঁছে এতিয়া আমি এগ্ৰহৰ দুটামান প্ৰয়োজন হ'ব, এগ্ৰহৰ দুটামান নিৰ্ণয় ল'ব লাগিব। যিহেতু ইয়াৰ স্থানাংক ৱাই এক্স অন ৱাই ওৱান, ইয়াৰ পৰা ইয়ালৈ দূৰটো কিমান হ'ব ৱাই ওৱান হ'ব, ইয়াৰ পৰা ইয়ালৈ দূৰটো কিমান হ'ব ৱাই হ'ব, ইয়াৰ দূৰটো ৱাই হ'ব, এইডোখৰ ৱাই হ'লে ৱাই ওৱান হ'লে এইডোখৰ ৱাই ওৱান হ'ব, গতিকে ইয়াৰ দূৰটো কিমান হ'ব ৱাই মাইনাছ ৱাই ওৱান হ'ব। ঠিক সেইদৰে এইডোখৰ দূৰটো ৱাই আৰু এইডোখৰ দূৰটো ৱাই টু, এইডোখৰ ৱাই হোৱাৰ কাৰণে ইউ কেন হ'ব ৱাই দূৰটো হ'ব, এইডোখৰ ৱাই টু দূৰত্ব, গতিকে এইকণৰ দূৰত্ব হ'ব ৱাই টু মাইনাছ ৱাই। আমাৰ প্ৰয়োজনীয় দূৰত্বখিনি আমি পাই গ'লোঁ, আমাৰ প্ৰয়োজন হোৱা দূৰত্ব এ জি দূৰত্ব আমি পাই গ'লোঁ, পি এইচৰ আমি দূৰত্ব পালোঁ, পি জিৰ দূৰত্ব পালোঁ আৰু পি এইচৰ দূৰত্ব পালোঁ। এতিয়া আমি চাওঁ এই দুটাই ত্ৰিভুজৰ এটা এটা ত্ৰিভুজ পাইছোঁ আৰু এটা ত্ৰিভুজ এইটো পাইছোঁ, আমি দুটা ত্ৰিভুজ পাইছোঁ, ইয়াত দুটা ত্ৰিভুজ পাইছোঁ, ইয়াৰ জি কোনটো সমকোণ, ইয়াৰ এইচৰ কোনটো সমকোণ, ইয়াৰ এইটো জি গুণ, এই জি কোনটো ইয়াৰ সমকোণ, কাৰণ ইয়াৰ পৰা আমি এইডাল লম্বত আনিছোঁ, এইচ কোনটো সমকোণ, কাৰণ এইডাল আমি ইয়াত লম্বত আনিছোঁ, এইডাল সমকোণ। ঠিক সেইদৰে যিহেতু এইবোৰ চব লম্ব, একেডাল ৰেখাত থকা লম্ব, এইডাল এক্স অক্ষৰ ওপৰত লম্ব, এইডাল এক্স অক্ষৰ ওপৰত থকা লম্ব, এইডালো এক্স অক্ষৰ ওপৰত লম্ব, একেডাল ৰেখাৰ ওপৰত থকা লম্ববোৰ সদায় সমান্তৰাল হয়, গতিকে এইডাল এডালৰ লগত সমান্তৰাল, এইডাল এডাল লগত সমান্তৰাল। সেয়েহে আমি কি ক'ব, যদি এডাল আমি ছেদক হিচাপে লওঁ তেতিয়াহ'লে এই কোণটো এই কোণটোৰ লগত কি হ'ব সমান হ'ব, অৰ্থাৎ দুইটা কি হ'ব দুইটা কোণে কি হ'ব অনুৰূপ কোণ, সেই দুটা কোণ কি হ'ব সমান হ'ব। এটা দুটা ত্ৰিভুজৰ দুটা ত্ৰিভুজৰ যদি দুটা কোণ সমান হয় তেতিয়া আমি ত্ৰিভুজটাত আমি দুটোণ সদৃশ সদৃশৰ কোণ আৰু কোণৰ যিটো সূত্ৰ সেই সূত্ৰ অনুসৰি এই দুটা ত্ৰিভুজ আমাৰ কি হ'ব সদৃশ হ'ব, কোন দুটা ত্ৰিভুজ সদৃশ হ'ব ত্ৰিভুজ এ জি পি লগত সদৃশ হ'ব, কি কোণ হ'ব ত্ৰিভুজ পি এইচ পি হ'ব, পি এইচ পি শিকাই দিয়াটো কি হ'ব কোণ কোণ শিকাই দিব, কোণ কোণ শিকাই দিয়া মতে হ'ব দুটা ত্ৰিভুজ যেতিয়া সদৃশ, যেতিয়া দুটা ত্ৰিভুজ সদৃশ গতিকে আমি সিহঁতৰ অনুৰূপ বাহু অনুপাতবোৰ আমি সদৃশ সমান হিচাপে লিখিব পাৰিম। এতিয়া কি বাৰু লিখিব পাৰিম, অনুৰূপ বাহু এইডাল বাহুৰ লগত আমি এইডাল বাহু ল'ব পাৰিম, এইডাল বাহুৰ লগত আমি এইডাল বাহু ল'ব পাৰিম আৰু এইডাল বাহুৰ লগত আমি এইডাল বাহুৰ অনুপাতটো আমি এক সমান হ'ব, কি হ'ব এ পি লগত, এ পি লগত কি সমান হ'ব এ পি লগত পি বি সমান হ'ব, তাৰপিছত কি হ'ব এ জি লগত, এ জি লগত পি এইচ সমান হ'ব, পি এইচ সমান হ'ব আৰু কি হ'ব পি জি লগত, পি জি লগত কি সমান হ'ব পি এইচ সমান হ'ব, কি হ'ব পি এইচ সমান হ'ব। ইহঁতৰ মানখিনি আমি বহাই দিওঁ, ইয়াত এ পি মানে এম ওৱান আৰু পি বি মানে কি হ'ব এম টু আৰু এ জি মানে কিমান হ'ব, এ জি মানে কি হ'ব এক্স মাইনাছ এক্স ওৱান আৰু কি হ'ব পি জি মানে কি হ'ব এক্স টু মাইনাছ এক্স, পি এক্স অঁ পি জি, পি জিৰ মান কিমান হ'ব ৱাই মাইনাছ ৱাই ওৱান হ'ব, ৱাই মাইনাছ ৱাই ওৱান হ'ব আৰু পি এইচৰ মানটো কিমান হ'বগৈ ৱাই টু মাইনাছ ৱাই। আমি আৰু প্ৰয়োজনীয় বিশেষ কথাটো আমি এইটো এটা এইটো অনুপাত চাই দিব। এতিয়া আমি এক্সৰ কাৰণে আমি কি ল'ব পাৰিম এম ওৱান এম টু সমান কি ল'ব পাৰিম এক্স মাইনাছ এক্স ওৱান বাই এক্স টু মাইনাছ এক্স ল'ব পাৰিম আৰু ৱাই মানৰ কাৰণে কি ল'ব পাৰিম, ৱাই মানৰ কাৰণে আমি কি ল'ব পাৰিম এম এন ইজবোলে আমি কি ল'ব পাৰিম এতিয়া ৱাই মাইনাছ ৱাই ওৱান আৰু কি মানৰ ৱাই টু মাইনাছ ৱাই। এতিয়া আমি বজ যেতিয়া আমি এই ৰাশিটো এম ওৱান বাই এম টু ইজিকুৱেল টু এক্স টু এক্স মাইনাছ এক্স ওৱান আৰু ৱাই টু মাইনাছ এক্সক আমি সমাধান কৰিম, এই ৰাশিটো যেতিয়া আমি কৰিম বৰ্জ্যপূৰণ কৰিম, এইটোৰ লগত এইটো পূৰণ হ'ব আৰু এইটোৰ লগত এইটো পূৰণ হ'ব, আমি পূৰণ কৰিছোঁ, পূৰণ কৰি পেলাই আমি কি পাম এই ৰাশিটো পাম, তাহ'লে যেতিয়া প্ৰত্যেকটো এম এম ওৱানে এই ৰাশিটোক যদি পূৰণ কৰিম এম টুৱে ৰাশিটোক পূৰণ কৰিলে আমি কি পাম এইটো ৰাশি পাম তাহ'লে। তাৰপিছত আমি পক্ষান্তৰ কৰিলে
পৰীক্ষণটো কি কৰিলোঁ, আমাৰ যিহেতু এক্সট্ৰা মান লাগিব, আমি এক্সট্ৰা মানকেইটা একেফালে লৈ গৈছোঁ আৰু বাকীকেইটা মান এইফালে ৰাখিলোঁ তাৰমানে। তাৰপিছত ইয়াতক যেতিয়া আমি সমাধান কৰিম, তাৰমানে সমাধান কৰাৰ পিছত আমি কি পাম, এক্সট্ৰা মানটো এইদৰে আমি পাম। ঠিক সেইদৰে সমাধান কৰিবি ৱাই মানো নিৰ্ণয়।